ভোট গ্ৰহণৰ দিনাখন প্ৰিজাইডিং অফিচাৰে কেছৰ পৰা বেলট ইউনিট আৰু কণ্ট্ৰল ইউনিটটো উলিয়াব আৰু সেই দুটাৰ মাজত সংযোগ স্থাপন কৰিব। তাৰ পাছত কণ্ট্ৰল ইউনিটৰ পাছফালে থকা ছুইচটো অন কৰিব। ছুইচটো অন কৰি টোটেল বুটামটো টিপি তাত যে আগৰে পৰা ভোট জমা হৈ থকা নাই সেইটো পলিং এজেণ্টসকলক দেখুৱাব। তাৰ পাছত মক পল আৰম্ভ হ'ব। মক পল কৰোঁতে মুঠ কমপক্ষেও 50টা ভোট হ'ব লাগিব নটাকে ধৰি, আৰু সেইকেইটা দিয়াৰ পাছত যেতিয়া প্ৰিজাইডিং অফিচাৰে ক্লোজ বাটনটো টিপিব তাৰ পাছত ভোট দিবলৈ চেষ্টা কৰিলে যে ইনভেলিড দেখুৱায় অৰ্থাৎ ভোট গ্ৰহণ নহয় সেইটো পলিং এজেণ্টসকলক দেখুৱাই ল'ব লাগিব। তাৰ পাছত ৰিজাল্ট বাটনটো টিপি কিমানটা ভোট কাৰ নামত পৰিল সেইটো গণনা কৰা বা সেইটো পৰীক্ষা কৰি চোৱা হ'ব। পলিং এজেণ্টসকল সন্তুষ্ট হ'লে তাৰপিছত ক্লিয়াৰ বাটনটো টিপি যিমানকেইটা ভোট আছিল সেইকেইটা সম্পূৰ্ণ মুচি লোৱা হ'ব। তাৰপাছত প্ৰিজাইডিং অফিচাৰে মক পল চাৰ্টিফিকেটখন ফিল আপ কৰিব আৰু পলিং এজেণ্টসকলক তাত চহী কৰিবলৈ ক'ব। মক পল চাৰ্টিফিকেটখন ফিল আপ কৰাৰ আগেয়ে ক্লিয়াৰ বাটনটো টিপিবলৈ কেতিয়াও নাপাহৰিব। ৰিটাৰ্ণিং অফিচাৰে মক পলটো কেনেদৰে হৈছে আৰু মক পলৰ ষ্টেটাছটো পৰীক্ষা কৰি থাকিব পাৰে। মাইক্ৰ' অবজাৰ্ভাৰসকলেও এই প্ৰক্ৰিয়াটোত অংশগ্ৰহণ লোৱাটো বাঞ্ছনীয় আৰু তেওঁলোকে যিখিনি দেখে সেইখিনি তেওঁলোকে নোট কৰি যাব। যদি ভিডিঅ'গ্ৰাফীৰ ব্যৱস্থা আছে তেনেহ'লে সেইটো মক পলৰ সময়ত কৰোৱা হ'ব। ৰিজাল্ট ছেকশ্যনত থকা ফ্ৰেমটোত গ্ৰীণ পেপাৰ চিল ভৰাই চিল কৰা হ'ব আৰু এই গ্ৰীণ পেপাৰ চিল ভৰোৱাৰ আগতে প্ৰিজাইডিং অফিচাৰৰ স্বাক্ষৰ আৰু লগতে পলিং এজেণ্টসকলৰ স্বাক্ষৰ লৈ লোৱা হ'ব আৰু যি তাৰ লগে লগেই ৰিজাল্ট ছেকশ্যনটো চিল কৰা হ'ব স্পেচিয়েল টেগৰ সৈতে। স্পেচিয়েল টেগটো লগাওঁতে এটা কথা মনত ৰখা ভাল যে এইটো খোটালিটোৰ বাহিৰত লৈ আহি তাত চিল কৰিলে বেছি ভাল, তেনে কৰিলে মেচিনটো ডেমেজ হোৱাৰ সম্ভাৱনা নাথাকে। আৰু তাৰপাছত স্পেচিয়েল টেগটো এনেদৰে লগোৱা হ'ব যাতে ক্লোজ বাটনটো বাহিৰৰ ফালৰ পৰা দেখি থকা হয়। গ্ৰীণ পেপাৰ চিলৰ দুটা মূৰ বাহিৰৰ ফালৰে ওলাই থকাকৈ আমি ৰিজাল্ট ছেকশ্যনটো তাৰপিছত বন্ধ কৰি দিম আৰু ৰিজাল্ট ছেকশ্যনৰ বাহিৰৰ খোটালিটোত আমি আকৌ সূতা লগাই এড্ৰেছ টেগ লগাই চিল কৰিব লাগিব। তাৰপাছত ষ্ট্ৰিপ চিলটো লগোৱা হ'ব। ষ্ট্ৰিপ চিলটোত ষ্টিকাৰৰ দৰে এ বি চি ডি চাৰিটা বৰ্ণ থাকিব। প্ৰথমতে এই বৰ্ণটো উন্মুক্ত কৰি লোৱা হ'ব আৰু তাত যেতিয়া আঠাখিনি থাকিব সেই আঠাখিনিত গ্ৰীণ পেপাৰ চিলৰ তলৰ ভাগটো তাত আঠা লগাই দিয়া হ'ব। তাৰপাছত বিটো উন্মুক্ত কৰি সেইখিনি যেতিয়া আঠা হৈ থাকিব সেইটো ওপৰৰ ফালে লগোৱা হ'ব। তাৰপিছত সেইটো ওপৰফালে লগোৱাই দিয়াৰ পিছত চি আখৰটো ওলাই যাব পৰিব আৰু চি আখৰৰ ওপৰত থকা সেই সৰু কাগজখন আমি আঁতৰাই চিটো উন্মুক্ত কৰি ল'ম, সেইটো আঠা থাকিব আৰু চিটোৰ ওপৰত আমি গ্ৰীণ পেপাৰ চিলৰ সিটো মূৰ আহি লগ লগাই দিম আহি। তাৰপাছত আমি সাৱধানেৰে ষ্ট্ৰিপ চিলটো এটা মেৰিয়াই দিম, তলে ফালে দি মেৰিয়াই দি লৈ আহি ওপৰলৈ লৈ আহিম। তাত দেখিম আমি ডি আখৰটো আৰু ডি আখৰটো উন্মুক্ত কৰি সেই গ্ৰীণ পেপাৰ চিলৰ ওপৰৰ ভাগটোত আমি তলৰ ভাগটোৰ সৈতে সংযোগ আৰু এনেদৰেই কণ্ট্ৰল ইউনিটটো এতিয়া ভোটৰ বাবে সাজু হৈ পৰিল।